हन्ना नबल ले एस साउथ इंडियन सुत्र पर ओलाई बबर नै सॉरी हैप्पी होली दोस्तो तो होली हकल के शुभेच्छा राखिल आरो होली बरपेटा नुजा कय केना के थाकु बरपेटा ते मेन माने होली तो होय आजिर पर आरंभ बरपेटा थोली तो दीप्तिना बाव आइबो मो जाओ गोइपिने साउ केने को होली आजि हजार हजार लाख लाख मानु होबो आरो ताते किबा पे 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 आलू भजा हेरोस्तो आलू भजा মানে রঙা আলু রঙা ডিমা কি ফেমাস হলি টাইমত তাতে বহুত দোকান হয় আর বিভিন্ন কেটেগরির দোকান পে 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 হেরো স্টোপ দ্য বয়স আলু ভাজা এনেকুয়া টাইপের দোকান আর যেহেতু দীপ্রিনাও আহিব মহন্তর লগতে মোর পিছত আরো বহুত দীপ্রিনা প্রেমী লড়া গই আছো আমি প্রায় চারিখন বাইকত বরপেটা আৰু আধা ৰাস্তা আছে বৰপাতা লৈয়ে তো অলপ আগতে বৰষুণ গৈছে এটা বস্তু চাওক না কি ফ্ৰেছ ফ্ৰেছ লাগিছে চব ধূলি চুলি নাই ৰাতিপুৱাৰ বৰষুণ জাগে পুৰা ফ্ৰেছ ফ্ৰেছ কৰি তুলিছে আজি চব ফ্ৰেছ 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 চলাওঁ আৰু আগতে ইয়া বিদুৰ ভাই ইয়ো দীপ্লিনা প্ৰেমী হতে পারি বলো হতে পারি এইখানে যাব লাগবো আনন্দ দিয়া হে কইলা বাবা আনন্দ দিয়া হে কইলা বাবা নিরানন্দ দূর করি আনন্দ দিয়া হে কইলা বাবা নিরানন্দ দূর করি রাবাল লগত ছোৱালী মানে হোলির খুব আরম্ভ করব চাওক সুমন হার্গব অরিন্দম অরিন্দম চলিয়ে চলিয়ে আজি আকাল নাই ভাই দীপ্রিনা বলে আহিবা লাগে মোক ফোন করছে রখি আছে ইবা যাইয়া তার মানে তেখেতক দেখা পাম রে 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 আর রে পালুয়ে বরপেটা আইয়া বরপেটা আমি তো সার কি যাও সব জাম ফাস তাত চা এক কাপ খাই পিনে দীপ্রিনা তার লকে আইছে চলো দীপ্রিনা বাবা আইবা লাগে নমস্কার নমস্কার গুয়াহাটি পর রাতি পর 7টাতে উলাইছি আমার পড়া বেশি দিন নয় না বাইকে যাইছো তথাপি আমি লেট কিন্তু আর আজি দীপ্রিনা আবার মাও আইছে সব লৈ আইছে মাহি আইছে সব লৈ আইছে বজা বজা বৰপেটাৰ স্পেচিয়েল খুৰমা গল্লাই দি চাহ খাওঁ আৰু তাৰপিছত হলি কিন্তু হলিত যোৱাৰ আগতে জ্যোতিমানৰ ঘৰৰ পৰা মই কুৰ্তাটো পিন্ধি আহোঁ ইয়াৰ দৰে কুৰ্তা এটা আছে না মই এইটো হাজাৰক মন্দিৰ যাম না কলা চলা পিন্ধি যাওঁ তোমাৰ কাৰণে আছে কুৰ্তা চব আছে তোমাৰ কাৰণে আমি ৰং খেলা খেলব আৰু এয়া হৈছে দীপ্ৰিনা বাৰ মা তো কেনেকুৱা লাগিল আহিবি আহি বহুত ভাল লাগিছে প্ৰথমবাৰ আহিছো এইবাৰ বৰপেটা প্ৰথমবাৰ আহিছো প্ৰথমবাৰ আহিছো এতিয়া গলক পাবি সিহঁত যাওঁ ৰেলিত যাওঁ মানে কস্তুৰি মই বহি ললো এতিয়া গৈ আছো চলো হোলীৰ টাইমত মানে এটাই গান বৰপেটাত কি জাবানে দু জাবানে দু কাই জাবানে দে মানে কইলা বাবাক আমি যাবা নেদু মানে আমার একদম লোকেল ভাষাত কয় যাবা নেদু মানে যাবলে নিদিও আনন্দ দিয়া হে কইলা বাবা নিরানন্দ দূর করি আনন্দ দিয়া হে কইলা বাবা যাবা নেদু যাবা নেদু এতিয়া আমি যেটো ৰাস্তাৰে গৈ আছো পুনৰ এইটো ৰাস্তাৰে ঘূৰি আহিম এই যে মানুহবিলাক এই মানুহবিলাক ৰখি আছে চাওক আৰু বৰপেটাক চুপাবিলাকক গাঁও বুলি নকয় হাতী বুলি কয় হাতী মাজৰ হাতী সৰু হাতী বৰ হাতী দ' হাতী ন হাতী মানে ইয়াৰ পৰা আৰু গাড়ী এলাও নাই আমি নামঘৰৰ সন্মুখৰ পৰা যাত্ৰা আৰম্ভ কৰিম বাৰু আহি পেলাই চলো গৰম পানী চৰম পানী চব দিয়া হ'ব কিন্তু আজি নহয় ন তাৰিখে সুৱেৰি আজি জাষ্ট আৰম্ভণিয়ে হ'ব না সেইকাৰণে আজি ইমান হলি লোৱা নাই ফাকুৱা ৰেডি মাস্ক ৰেডি বৰপেটা ৰেডি সকলো ৰেডি জাষ্ট আমি এতিয়া আৰম্ভণি কৰিব লাগে আৰে কাছাৰী ৰে এনেকে শুভারম্ভ হৈ গল বৰপেটা হোলীৰ কইলা বাবা গীত এখন দিলে দৌলৰ গীত হোলী গীতৰ এতিয়া এই দৌলৰ গীত গাই আমি যাম আই মানুহ দিলা হলি বাপা মাথা
তো কি কম এই হইছে বৰপেটা দেউলৰ পৰিবেশ আজি তো জাস আৰম্ভৰিতে যদি ইমান মানুহ আৰু হ'ব আছে একোৰি দিন আই ৰ চন্দ্ৰ মই পিছফালে গৈ দেখাব পৰা নাই কিন্তু পিছফালে হোলী গীত হৈ আছে মানে গ্ৰুপ গ্ৰুপ কৰি আৰু যোনটো বেষ্ট হোলী গীত হয় সেইটো এৱাৰ্ড পাব আৰু এৱাৰ্ডটো দিব ৰাইজিং ক্লাবৰ তাৰে ষ্টেজত পিছফালে এই হোলী গীত গাই গাই আহি আছে বহুত লাইট আছে পিছফালে আৰু দুখন হাত এনেকৈ ধৰা আৰু আগত দীপলি নাবা যেন এৰাব নোৱাৰা বুজাব নোৱাৰা এটা কাহিনী দে আৰ ৰংকৰতে খংকৰা তই গোটেই বৰপেটা বজাৰ হৈ পিনে এনেকৈ টাউন ঘূৰি নাপাক বৰপেটাৰে লোকেল ডিউটি কৰিছে এতে আমি ৰেলী কৰি কৰি বৰপেটা টাউন পালোঁ টাউন মানে বজাৰৰ মাছ আৰু ইয়াত আমি ৰাঙা ডিমা খাব না এইটো মানে মেইন মানে হোলি বগৰী চাব পাৰিব অঁ ডিমা তোৰ ৰাঙা কেনেকৈ কৰে জানে নেকি অলপমান চুন দিয়ে নেকি জানো বৰপেটাৰ বজাৰ আৰু সেইফালে কইলা বাবা আগে আগে গোপিনী পাছে পাছে কইলা বাবার সঙ্গে আমি রং খেলা খেলবো আৰু বৰপেটা টাউনেৰে এনেকৈ ৰাইজিং ক্লাব আহি পালোঁ ইয়াতে আমাৰ এই ৰেলীটোৰ সামৰণি হ'ব সেইখন ষ্টেজ তাত হোলী গীত এটা গাওঁ ঘৰৰ পৰা আমি ওলাই আহি বজাৰৰ মাজেৰে ৰাইজিং ক্লাব পালোঁ আৰু ইয়াতে এই ৰেলীটো শেষ খতম ফিনিছ মানে ফিনিছ মানে হোলীৰ আৰম্ভণি এণ্ড বিলিভ মি দোস্ত দিছ ইজ দ্য জোচ অফ বৰপেটা হোলী মানুহ চাওক কণ্টু প্ৰমোদ ৰঞ্জন দাস কণ্টু পাণ্ডৱ কৃষ্ণ দাস আৰু এতিয়া হোলী গীত প্ৰদৰ্শন হ'ব মানে ইয়াতে আৰু তাৰ পৰা আৰম্ভ আৰু আপোনালোকে হোলীত একবাৰ আহি চাওক বৰপেটা এই যিটো জোচ গোটেই মানুহখিনি দেউল বুলি ক'লে আচলতে হোলী নহয় দেউল বুলি বেছিকৈ কয় ইয়াত যি এটা জোচ সেই জোচটো ফিল কৰিব পাৰিব আৰু দীপলিনা বা আৰু মোক ধুনীয়াকৈ সন্মান দিলে ইয়াত আৰু লগতে এটা গুৰুৰ আসন দিলে সেইটো যিটো গুৰুৰ আসন অ' মাই গড আৰু এটা মোক গুৰু আসন দিলে বৰপেটা সত্ৰৰ মেইন বস্তু গুৰু আসন ৰাজুটো ফাকুৱা নহ'ল আহিম আৰু হুৱেৰীৰ দিনা সিদিনা ফাকুৱা হ'ব পুৰা হোলী পুৰা কণী মাৰা হ'ব আৰু এতিয়া পুনৰ চাৰ্কিট হাউচ গৈ আছো ভাই আছে কি নাম ভাই তোমাৰ পাঠক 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 এই বঢ়িয়া পাঠক মানুহ বেছিকৈ আছে না পাঠক মানুহ ভাই বৰ ভাগৰ লাগি গেল বে আৰু খানাটো খাই যাওঁ সিয়াত বাই খানা খাই আছে বিৰাট ভোক লাগিছিলে পুৰা মাৰি আজি খালো বেগ চিকেন
আৰু এনেকে পুনৰ বেক টু হোম আৰু মোৰ এই ৰূপটোত আজি আমাৰ ৰূপ ইডিটৰছৰ পৰা ৱাল পেপাৰ মাৰিম মানে এইবিলাক খাৰ উঠিছে না তো ভাবিছো কি ৰূপ ইডিটৰছ আমাৰ আছে এই খতটো অলপ ৱাল গছিলে মাৰি দিওঁ আপোনালোকেও যদি আমাৰ ৰূপ ইডিটৰছৰ দ্বাৰাই ৱাল পেপাৰ বা ৰূপটো ইডিট কৰিব বিচাৰে এই নাম্বাৰটো আছে এই নাম্বাৰটোত হোৱাটছএপ মেছেজ কৰক আমি অসমৰ যতে নহওক কিয় গৈ পিনে বেষ্ট অফ দ্য বেষ্ট চাৰ্ভিছ দি আপোনাৰ ৰূপটো ভিডিঅ' ইডিট কৰি দিম